22 এপ্রিলত পৌর নিগমৰ নিৰ্বাচন জয়ী হ'ব বিজেপি মিত্ৰজোঁট ইতিমধ্যে তিনিটা ৱাৰ্ড দখল বিজেপিৰ তুংগত গুৱাহাটীৰ পৌর নিগমৰ নিৰ্বাচন 80খন পৌৰসভা দখলৰ পিছত 60খন পৌর নিগম দখলৰ লক্ষ্য গেৰুৱা বাহিনীৰ গুৱাহাটীৰ চাৰিটাকৈ সমষ্টিৰ 60টা ৱাৰ্ডত হ'বলগা নিৰ্বাচনত ইতিমধ্যে তিনিটা ৱাৰ্ডত জয়ী বিজেপি প্ৰাৰ্থী বাকী 57টা ৱাৰ্ডত মিত্ৰজোঁটৰ প্ৰাৰ্থীক বিপুল ভোটত জয়ী কৰোৱাই পৌর নিগম দখলৰ চলিছে ব্যাপক প্ৰস্তুতি শনিবাৰে 29 নম্বৰ ৱাৰ্ডৰ কাৰ্যালয় মুকলি সভাপতি ভৱেশ কলিতাৰ অহা 22 তাৰিখে যি পৌর নিগমৰ নিৰ্বাচন হ'ব এই নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰগোষ্ঠী বিপুল ভোটত জয়যুক্ত হ'বলৈ সক্ষম হ'ব এতিয়া ৱাৰ্ডৰ ইতিমধ্যে আমাৰ 3টা ৱাৰ্ড বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে আমি 57 ৱাৰ্ডৰ কাৰণে প্ৰতিদ্বন্দ্বিতা এতিয়া আগবঢ়াইছোঁ আৰু বিশ্বাস আছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত গুৱাহাটী মহানগৰ যিটো ডেভেলপমেণ্ট হৈছে যাতায়াত হওক যোগাযোগ হওক আন্তঃগাঁথনি হওক সকলো ক্ষেত্ৰতে আজি মহানগৰখনক নৰ্থ ইষ্টৰ নাম্বাৰ 1 মহানগৰলৈ ৰূপান্তৰ কৰাৰ যি প্ৰয়াস চলাই আছে নিশ্চিতভাৱে মহানগৰবাসী ৰাইজে যোৱা নিৰ্বাচনকেইটাত যিদৰে ভাৰতীয় জনতা পাৰ্টীৰ লগত আছিলে মিত্ৰপক্ষৰ লগত যিদৰে আছিলে আমাৰ দৃঢ় বিশ্বাস আছে নিশ্চিতভাৱে পৌৰ নিগমৰ নিৰ্বাচনতো সন্মানীয় ভোটাৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰগোষ্ঠীৰ সপক্ষে থাকি বিপুল ভোটত আমাৰ পাৰ্টীসকলক বিজয় কৰিব নিৰ্বাচনী প্ৰচাৰত ব্যস্ত পূব গুৱাহাটী সমষ্টিৰ বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ৱাৰ্ডে ৱাৰ্ডে কাৰ্যালয় মুকলি কৰি নিৰ্বাচনী প্ৰচাৰৰ শুভাৰম্ভ বিধায়কগৰাকীৰ তিনিজন আমাৰতো জিকিলেই বিনা প্ৰতিদ্বন্দ্বিতাৰে জিকিলে আমি আমাৰ কিমান অধিক ব্যৱধানেৰে আমি আমাৰ প্ৰতিদ্বন্দ্বীক হৰুৱাব পাৰোঁ সেইটোৰ কাৰণে আমি লাগি আছোঁ আমি ডোৰ টু ডোৰ ষ্টেপ পদ হেৰি কৰিছোঁ কেম্পেইন কৰিছোঁ যাতে প্ৰত্যেকজন নাগৰিকৰ লগত তেখেতসকলৰ মনৰ কথাৰ উম ল'ব পাৰোঁ আৰু সেই কথাবোৰ পৰৱৰ্তী সময়ত আমি যাতে আমাৰ কৰ্মৰ মাজেৰে আমি প্ৰতিফলিত কৰিব পাৰোঁ ইপিনে শনিবাৰে 30 নম্বৰ ৱাৰ্ডত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত মন্ত্ৰী সঞ্জয় কিষাণ বিজেপি প্ৰাৰ্থী বিনীতা দত্ত চৌধুৰীৰ হৈ ঘৰে ঘৰে প্ৰচাৰত ব্যস্ত মন্ত্ৰীগৰাকী ইতিমধ্যে আমি ডোৰ টু ডোৰ আমি কেম্পেইনিং কৰিছোঁ আমি এককভাৱে আজি প্ৰচাৰ অভিযানত প্ৰথম আৰম্ভ কৰিছোঁ আৰু যথেষ্ট যোগাত্মক এটা পৰিৱেশ আমি পাইছোঁ খুব শক্তিশালী ৰূপত আমি জয়ী হ'ম কংগ্ৰেছৰ যিটো অৱস্থা আছে মুঠতে তেওঁলোকে আমাৰ প্ৰতিদ্বন্দ্বী হিচাপে থিয় হয় কিন্তু এতিয়া কংগ্ৰেছৰ ওচৰত তেনেধৰণৰ কোনো ইছ্যু নাই তেওঁলোকে কথা ক'ব পৰাকৈ কাৰণ তেওঁলোকে যিহেতু দীৰ্ঘদিনীয়া তেওঁলোকৰ ৰাজত্বকালত তেওঁলোকৰ দিল্লীত যেতিয়া শক্তিশালী চৰকাৰ আছিলে দিছপুৰত যেতিয়া শক্তিশালী চৰকাৰ আছিলে তেতিয়া তেওঁলোকে ৰাইজৰ বিশ্বাস হেৰুৱাই পেলালে তেওঁলোকে তেতিয়া একো কৰিব নোৱাৰিলে খোৱা পানী কৃত্ৰিম বানপানীৰ লগতে অন্যান্য সমস্যাৰ স্থায়ী সমাধানৰ প্ৰতিশ্ৰুতিৰে ঘৰে ঘৰে গৈ প্ৰচাৰ বিজেপিৰ প্ৰাৰ্থীসকলৰ প্ৰতিশ্ৰুতি মই দিবলৈ হাঁহ পাইছোঁ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বাবে তেওঁ যিখিনি প্ৰতিশ্ৰুতি দিছে আমাৰ জুলাইৰ ভিতৰত এইখিনি সমস্যা সমাধান হ'ব তাৰ বাবে আমি দায়বদ্ধতা আমি তাৰ আমি গোটেইখিনি কাম কৰি যাম আৰু যিখিনি সমস্যা আছে নিশ্চিতভাৱে সকলো সমস্যা সমাধান হ'ব খোৱা পানী সমস্যাটো এটা সমস্যা হিচাপে আমাৰ ইয়াত বৰ্তমান আছে সেইখিনি সমাধান হোৱাৰ পথত কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক খুব স্পষ্টভাৱে কৈছে যে এই বছৰতেই আমাৰ এই সমস্যাসমূহ সমাধান হ'ব এইদৰে বিৰোধী শূন্য কৰি পৌৰসভাৰ পাছত পৌৰ নিগম দখল কৰাত ব্যস্ততাৰ ৰাজ্যিক বিজেপিৰ 60খন আসনৰ 60খনেই বিজেপিৰ দখলত অহাৰ লক্ষ্যৰে শাসকীয় মিত্ৰজোঁটে চলাইছে নিৰ্বাচনী যুদ্ধ গুৱাহাটীৰ পৰা অনুপজ্যোতি নাথ ইশান নিউজ